পুনৰ স্বাগতম জনাইছো ৰাজ্যসভা নিৰ্বাচনত আজি গোটেই দিনটো কি হ'ল কি নহ'ল কাৰ কি ধৰণৰ বাক্যবান কি ধৰণৰ বাক্য খেল এই গোটেই কথাবোৰ আলোচনা কিছু কৰি আছো জিতু গোস্বামী ডাঙৰীয়া কিমানটা ভোটৰ আপোনালোকে ব্যৱধানৰ কথা ইংগিত আপোনালোকে বাৰু দি গৈছে কিন্তু এই মুহূৰ্তত ষ্টুডিঅ'ত সুধিবলৈ বিচাৰিছো কিমানটা ভোটৰ ইফাল সিফালৰ আশা কৰিছে আপোনালোকৰ সপক্ষে চাওক যিহেতু গোটেই ইলেকশ্যনটো অলপ ডিফাৰেণ্ট টাইপত হৈছে এবাৰ এইবাৰ গোটেই ৰাজনীতিটো আপুনি ক'ব নোৱাৰে কাৰণ ৰাজনীতিটো এইবাৰ আৱেগ কাৰোবাৰ খুব এইবিলাকো জড়িত হৈ আছে যেতিয়া আৱেগ খুব জড়িত থাকে ব্যক্তিগত মানুহৰ যেতিয়া আত্মসন্মানৰ কথা থাকে তেনেকুৱা নিৰ্বাচনত কিমানটা ভোট পৰিব আপুনি নিৰ্বাচন খুলিলেহে গম পাব ৰিজাল্ট হ'লে মোৰ মতেতো বহুত ভোট পৰিব অলপ আগত আপুনি পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াইও কোৱা কথাখিনিও শুনিছে যে কিমান ভোট পৰিব আমি নিজে নাজানো মানে ভোটটো বহুত পৰিব সেইকাৰণে এতিয়াই কোৱাটো কঠিন কিন্তু যিহেতু গোটেই কথাটোৱে বিশ্বাস অবিশ্বাসৰ কথা গোটেই কথাটোৱে হৈ গ'ল আপোনাৰ নিজৰ আত্মসন্মানৰ কথা সেইকাৰণে এনেকুৱা ধৰণৰ ইলেকশ্যনবিলাকত জেনেৰেলি অকণমান টাফ হয় কোৱাটো কিন্তু এটা কথা আপুনি নিশ্চয়তা থাকক বহুত ভোট পৰিছে কংগ্ৰেছৰ আৰু আৰু ক'ৰবাত এনেকুৱা উপ নিৰ্বাচনৰ ইংগিত এনেকুৱা ধৰণৰ আৰু ক'ৰবাত দি গৈছে নেকি কথাবিলাকে আমি বহুখিনি শাসকীয় নেতাৰ মুখত এই ধৰণৰ ৰাজ্যসভাৰ ইলেকশ্যনটোৱে কোনো উপ নিৰ্বাচন নুসুচায় ৰাজ্যসভাৰ ইলেকশ্যনক এতিয়া শশীকান্ত দাস ডাঙৰীয়া ৰাজ্যসভাৰ তেওঁ আগতে আহিছে তেওঁ ৰাজ্যসভাৰ ইলেকশ্যন বুলি অহা নাই তেওঁ আগতেই আহিছে তেওঁ আগতেই আহি বিৰোধী আসনত বহিলেও আমাৰ লগত সমৰ্থন দেখুৱাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁ কৈছে তেওঁ সম্পূৰ্ণভাৱে কংগ্ৰেছৰ পৰা এটা ডিষ্টেঞ্চ মেইনটেইন কৰি আছে কিন্তু তেওঁ কংগ্ৰেছে তেওঁ বহিষ্কাৰ কৰিছে সেইকাৰণে তেওঁ এটা ডিষ্টেঞ্চ মেইনটেইন কৰিছে শশীকান্ত দাস ডাঙৰীয়াৰ বাহিৰে মই নাভাবোঁ যে বেলেগ কোনোবা এনেকুৱা আছে আৰু এইবাৰ যিটো এইটো যিটো আমাৰ এইবাৰ নিৰ্বাচন এই নিৰ্বাচনটো সম্পূৰ্ণভাৱে মই আপোনাক বাৰে বাৰে এটা কথা কৈছোঁ কংগ্ৰেছৰ সাংগঠনিক ভেটি দুৰ্বল কংগ্ৰেছৰ নিজৰ মাজত বিশ্বাসযোগ্যতা কমি গৈছে কংগ্ৰেছৰ কেণ্ডিডেটজনৰ তেখেতে আৰু তেখেতৰ প্ৰেচিডেণ্টজনৰ মাজত অৰিয়াউৰি তেখেতসকলে গৃহকণ্ডলৰ কাৰণে আজি এই অৱস্থাটো হৈছে এ ৱাই ডি এফৰ লগত তেখেতে দুটা তিনিটা ইলেকশ্যন একেলগে কৰিছে এম পি ইলেকশ্যন একেলগে তেখেতসকলে মিত্ৰতা কৰিছে এম এল এ ইলেকশ্যনত মিত্ৰতা কৰিছে কি কাৰণে আজি সেই দলটোক দুটা দিন নিৰ্বাচনলৈ থাকোঁতে তেখেতসকলে গাদ্দাৰ কথাষাৰ ক'বলগীয়া হ'ল এইটো তেওঁলোকৰ সম্পূৰ্ণ ৰাজনৈতিকভাৱে তেওঁলোকৰ সাংগঠনিক ফেইলৰ আজি যাৰ কাৰণে আজি এই গোটেই কথাখিনি হৈছে সেইকাৰণে এনেকুৱা ধৰণৰ পৰিৱেশত পৰিৱেশৰ নট ন' ডাউট পৰিৱেশৰ কাৰণে বেনিফিটটো আমাৰ হৈছে আজি এই পৰিৱেশটো চান্সটো আমাৰ ফালে পাইছে ইয়াত থাকিলে হয়তো আৰু ভালদৰে বুজাই দিলেহেঁতেন আমি আমন্ত্ৰণ কৰিছিলোঁ কমলক্ষ প্ৰকাশক কিন্তু তেখেত নাজানো তেখেত এই মুহূৰ্তলৈকে আহি পোৱা নাই ষ্টুডিঅ'ত আমি নিশ্চয়কৈ কংগ্ৰেছৰ কথাখিনি আমি পাতিব পাৰিলোহেঁতেন আৰু ভালদৰে কিন্তু বলেন ভট্টাচাৰ্য আছে আমাৰ সাংবাদিক বলেন আপুনি ক'ত আছে বৰ্তমান আৰু কথাখিনি কি ধৰণে বুজাবলৈ চেষ্টা কৰিব চাওক খেলি মেলি আজি গোটেই দিনটোত বহু হৈছে বা বহুখিনিৰ অভিযোগ প্ৰতি অভিযোগ বহুখিনি আমি শুনিছোঁ আজি গোটেই দিনটোত চাওক গীতাশ্ৰী এই নিৰ্বাচনে এটা কথা শিকালে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ অহা যিটো আচলতে ইংগিত সেই ইংগিত প্ৰায় সম্পূৰ্ণৰূপে আগবাঢ়িছে আৰু এফালে যদি চোৱা হয় বিৰোধী ঐক্যতাৰ কথা কৈ থকা হৈছিলে সেই বিৰোধীৰ ঐক্যতাৰ যিখন আচলতে ঐক্যতা সেই ঐক্যতা হ'ব নোৱাৰিলে আৰু যাৰ কাৰণে আজি দেখিব পোৱা গ'ল যে প্ৰথম অৱস্থাতে নিৰ্বাচন অনুষ্ঠিত ভোট গণনাৰ পূৰ্বে ইতিমধ্যে বিধেয়ক নিলম্বিত কৰিব লগা হ'ল ছিদ্দিক আহমেদক গতিকে এই বিষয়ে এটা কথা সুচাইছে যে আচলতে বিৰোধী শক্তি যি ঐক্যবদ্ধতাৰ কথা কৈ থকা হৈছিলে বিৰোধী শক্তি পূৰ্বৰে পৰা যিখন তেখেতসকলৰ বৈঠক আনুষ্ঠানিকতাৰ যি কথা কৈ থকা হৈছিলে সেইবিলাক আচলতে এক প্ৰকাৰৰ সুস্থিৰ এটা মনোভাৱপূৰ্ণ পৰিৱেশৰ মাজত অনুষ্ঠিত হৈ যোৱা সেইসমূহ আলোচনা নাছিলে সেই কথা ক'ব পাৰি আৰু সাংগঠনিকভাৱে যদি কোৱা হয় তেতিয়াহ'লে ইয়াৰ পিছৰ যিসমূহ নিৰ্বাচন থাকিব সেই নিৰ্বাচনসমূহত ৰাজ্যসভাৰ এই নিৰ্বাচনে বহুখিনি প্ৰভাৱ পৰাৰ পৰিলক্ষিত হ'ব বিশেষকৈ কাৰণ দেখিব পোৱা গৈছে যে এম পি ইলেকশ্যনৰ সময়ছোৱাত আমি দেখিবলৈ পাইছিলোঁ যে শেহতীয়া বিধানসভা নিৰ্বাচনৰ সময়ছোৱাত দেখিবলৈ পালোঁ যে ইউ ডি এফৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা আৰু তাৰ কিছুমাহ পিছতে আনুষ্ঠানিকভাৱে এয়া ভংগ হ'ল পুনৰ ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিৰোধীৰ ঐক্যতাৰ কথা কোৱা হ'ল কিন্তু সেয়াও যেন সম্পূৰ্ণৰূপে হৈ নুঠিল আৰু পৰৱৰ্তী সময়ছোৱাত যদি চোৱা হয় তেতিয়াহ'লে চৌব্বিছৰ ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত এই উপ নিৰ্বাচনৰ এই যিখিনি বিৰোধীৰ শক্তিৰ যি কথা কোৱা হৈ থকা হৈছে সেইখিনিত যে ভাৰতীয় জনতা পাৰ্টীয়ে পূৰ্ণ সুযোগ নল'ব সেয়া কিন্তু এই মুহূৰ্তত সেয়া ল'ব যে সেয়া কিন্তু স্পষ্টভাৱে ক'ব পাৰি অৰ্থাৎ ভাগ ভাগ কৰি সম্পূৰ্ণৰূপে যে এই বিৰোধী শক্তিখিনি বিজু কুমাৰ ডেকা ৰমেন্দ্ৰ নাৰায়ণ কলিতা আছে আপোনাৰ সৈতে হয় ইতিমধ্যে চেণ্ট্ৰেল হলত সকলো ব্যৱস্থা ভোটগণনাৰ বাবে সম্পূৰ্ণ কৰা হৈছে এক দুই মিনিটৰ ভিতৰত ভোটগণনা পৰ্ব আৰম্ভ হ'ব চিফ ইলেকশ্যন কমিশ্যনৰ পৰা অনুমতি ইতিমধ্যে ৰিটাৰ্ণিং বিষয়াগৰাকীলৈ আহিছে আৰু সকলো প্ৰস্তুতি সম্পন্ন হৈছে এক দুই মিনিটৰ ভিতৰত ভোটগণনা আৰম্ভ হ'ব মোৰ সৈতে আছে অসম গণ পৰিষদৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম যে আজিৰ দিনটোত অসমৰ ৰাজনৈতিক ইতিহাসত এনেধৰণৰ ঘটনা ৰাজ্যসভাৰ নিৰ্বাচনত হোৱা দেখা
দেখা যোৱা নাছিল। আজি যিবিলাক ঘটনা ঘটিল বিৰোধী পক্ষৰ মাজত অৰিহা অৰি কোনো কাকো বিশ্বাস নকৰে, কোনোবাই কাৰোবাক গাদ্দাৰ বুলি কৈছে, কোনোবাই ঠগ প্ৰবঞ্চক এনেধৰণৰ বিভিন্ন বিভূষণেৰে বিভূষিত কৰিছে। এই গোটেই প্ৰক্ৰিয়াটোৱে আচলতে কি সূচাইছে? আপুনি এগৰাকী জ্যেষ্ঠ বিধায়ক হিচাপে কি ক'ব? মোৰ ৰাজনৈতিক জীৱনত মই বিশেষভাৱে বিধায়ক হ'বৰ আজি প্ৰায় 30 বছৰেই হ'ব। অৱশ্যে বিগত নিৰ্বাচনবিলাকত আমি এনেধৰণৰ এটা সাৰুদ্ধ অৱস্থা আমি কেতিয়াও দেখা নাছিলোঁ। কিন্তু এইবাৰৰ যিটো নিৰ্বাচন, এই নিৰ্বাচনটো মই দেখিছোঁ যথেষ্ট ব্যতিক্ৰম আছিল। বিশেষভাৱে মই দেখিছোঁ যে ইটো দলে সিটো দলক বিশ্বাস নকৰে, তাৰ লগতে বিশেষভাৱে ইজন বিধায়কে সিজন বিধায়কৰ ওপৰত বিশ্বাস নাই, বিশেষকৈ বিৰোধী দলৰ। মই আমাৰ শাসকীয় দলৰ কথা কোৱা নাই, শাসকীয় দল এতিয়াও একগোট হৈ আছে আৰু শাসকীয় দলৰ প্ৰত্যেকজন বিধায়কে যিধৰণে আমাৰ কৰ্তৃপক্ষই নিৰ্দেশ দিছিল তেনেধৰণে আমাৰ সকলো বিধায়কে ইতিমধ্যে নিৰ্বাচনত ভাগ লৈ ভোট দিছে। গতিকে এই যিটো পৰিস্থিতি, এই যিটো পৰিৱেশ, এই পৰিৱেশটো সঁচাকৈ মই ভাবোঁ যে যথেষ্ট অস্বাস্থ্যকৰ, আনহেল্ডি। গতিকে গণতন্ত্ৰত বিশেষভাৱে আমি প্ৰায় 1.5-2 লাখ ৰাইজৰ প্ৰতিনিধি, গতিকে প্ৰতিনিধি হিচাপে আমাৰ যিটো দায়িত্ব, মই ভাবোঁ যে সেই দায়িত্ব আমি কি ধৰণে পালন কৰিছোঁ সেই কথাটো আমাৰ প্ৰত্যেকজন বিধায়কে অলপ চিন্তা কৰা উচিত। ধন্যবাদ। গতিকে এইবাৰৰ নিৰ্বাচনত মই বিশেষভাৱে ধন্যবাদ বিজয়। পুনৰ ওচৰলৈ আহিম। অসীম কুমাৰ বৰা আমাৰ জ্যেষ্ঠ সাংবাদিক সংযুক্ত হৈছে নিউজ ৰুমৰ পৰা। অসীম বৰা, চাওক, ৰাজ্যসভা নিৰ্বাচন অসমৰ কথা যদি আমি কওঁ, কেতিয়াবা সিংহৰ কথা, কেতিয়াবা কাৰোবাৰ ভোট কেঞ্চেল হোৱাৰ কথা, কেতিয়াবা কোনোবা হজ কৰি আহি নোপোৱাৰ কথাৰ পৰা আৰম্ভ কৰি আজিৰ তাৰিখত যদি আমি চাওঁ গাদ্দাৰ, ধোকাবাজ এইবোৰ কথালৈকে আমি আহি পাইছোঁ। সি ইতিহাস যদি আমি খুচৰি চাওঁ, ৰাজ্যসভা নিৰ্বাচন যথেষ্ট ইণ্টাৰেষ্টিং হয়। আজি তেনে আন এটা ইণ্টাৰেষ্টিং দিন, কি ক'ব আপুনি এই গোটেইখিনি কি ধৰণে চাব? হয়, আচলতে আজি যিটো ৰাজ্যসভাৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈ গ'ল আৰু কিছু সময়ৰ পিছত হয়তো ফলাফল ওলাব, কিন্তু ফলাফলটো এই মুহূৰ্তত ডাঙৰ কথা নহয়। কোনোবা এজন হাৰিব, কোনোবা এজন জিকিব, সেইটো নিৰ্বাচনত হ'বই। কিন্তু এই কথাটোৱে আজি এটা কথা স্পষ্ট কৰিছে, বিৰোধী বুলি ঐক্য বুলি যিটো কথা বাৰম্বাৰ আজি কংগ্ৰেছ বা UDF কৈ থাকে, সেইটো আজি এই নিৰ্বাচনতে তেওঁলোকক খুব বেয়াকৈ আজি যিটো কয় উন্মুক্ত কৰি পেলালে, এক্সপ'জ হৈ গৈছে আজি কংগ্ৰেছ বা UDF। কাৰণ তেওঁলোকৰ কংগ্ৰেছ আৰু UDFৰ যিটো বুজাবুজি, এইটো আচলতে অতি স্বাৰ্থপৰ বুজাবুজি। এইটো তেওঁলোকৰ স্বাৰ্থৰ বাবে নিৰ্বাচন আহিলে তেওঁলোকৰ কংগ্ৰেছকো UDFক লাগে, UDFকো কংগ্ৰেছক লাগে। কিন্তু যেতিয়া নিৰ্বাচনটো তেওঁলোকে বিচৰা ফলাফল নাপায় বা যেতিয়া তেওঁলোকে সেই ফলাফলত তেওঁলোক সন্তুষ্ট নহয় বা চৰকাৰ কৰিব নোৱাৰে বা তেওঁলোকে MP জিকাই পঠাব নোৱাৰে, তেতিয়া তেওঁলোকে ইটো সিটো দলক অভিযোগ দিয়ে যে UDF থকাৰ কাৰণেহে কংগ্ৰেছৰ দুৰৱস্থা হ'ল বা কংগ্ৰেছ থকাৰ কাৰণেহে UDFয়ে নিৰ্বাচনত কিছু আসন হেৰুৱাব লগা হ'ল। এই ধৰণৰ পৰিৱেশ এটা সৃষ্টি কৰি আহিছে। আজি চাওক, আজি তেওঁলোকে লাজ পাব লাগে, আজি কংগ্ৰেছ আৰু UDF আজি লাজ পাব লাগে, এইটো কাৰণেই যে বিধানসভা নিৰ্বাচনৰ পাছত তেওঁলোকে মহাজোঁট ভংগ কৰিলে আৰু UDFক তেওঁলোকে বহিষ্কাৰ কৰি দিলে মহাজোঁটৰ পৰা, UDFক আঁতৰাই পঠালে, আৰু সেইটোক লৈ কিমান বিতৰ্ক হ'ল, কেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি হ'ল আজি মই ব্যাখ্যা কৰিবলৈ নাযাওঁ। কিন্তু সেই UDFক কেতিয়া আকৌ লগা হ'ল, কেতিয়া UDFৰ ঘৰত আকৌ ভূপেন বৰা বা ৰিপুন বৰাই টুকুৰ মাৰিলে, যেতিয়া ৰাজ্যসভা নিৰ্বাচন আহিল আৰু সেই নিৰ্বাচনত তেতিয়া UDFক লগা হ'ল, তেতিয়া UDF নহ'লে কংগ্ৰেছে আগবাঢ়ি যাব নোৱাৰে, কংগ্ৰেছে জিকিব নোৱাৰে, সেইখিনি আত্মবিশ্বাস কংগ্ৰেছে নথকাকৈ UDFক আজি তেওঁলোকে সংগ্ৰহ কৰি লয়, আকৌ লগে লগে খেদি পঠায়। জানো চাই UDF থাকিলে মানুহে আৰু বেয়া পাব, নিৰ্বাচনৰ সময়ত UDFক বিচাৰে আৰু UDFকো পতাই মেলি এবাৰ বহুত কাকতি মিনতি কৰি এখন আসন এৰি দিবলৈ কংগ্ৰেছে UDFক ভৰিত পৰাৰ নিচিনা হৈছে। এইটো আজি অসমৰ ৰাইজে চাই আছে বা অসমৰ জনতাই দেখি আছে। মই আৰু এটা কৈছোঁ, তাৰপিছত UDFৰ বিধায়কগৰাকীক সুধিলে হ'ল, আজি এই ফলাফল ঘোষণা নহ'লেই কালিয়ে পৰা ভূপেন বৰা আৰম্ভ কৰিলে, গদ্দাৰৰ কথা আহিল, ভণ্ড দল বুলি ক'বলৈ বিচাৰিলে, 5 জন বিধায়ক বিক্ৰী হ'ল বুলি ক'ব খুজিলে, সেইটো সঁচা মিছা সেইটো এতিয়া প্ৰমাণ হ'ব। তাৰ আগতে দেখোন এতিয়া দেখা গৈছে কংগ্ৰেছৰ এজন বিক্ৰী হোৱাৰ নিচিনা আমি দেখিছোঁ। UDFৰ 5 জনৰ খবৰ কিন্তু এতিয়ালৈকে একো অহা নাই, 5 জনৰ সেই ভোট BJPলৈ গৈছে বুলি কিন্তু এতিয়ালৈকে তথ্য অহা নাই, বা কংগ্ৰেছেও এইটো কোৱা নাই, BJPয়েও কোৱা নাই, আৰু কোনো সাংবাদিকৰ হাততো তেনেকুৱা কোনো তথ্য নাই। কিন্তু 5 জন বিক্ৰী হ'ল বা 5 জনে BJPক ভোট দিব বুলি কালি জিতেন্দ্ৰ সিঙৰ কাষত বহুৱাই ভূপেন বৰাই ক'লে, মানে নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে তেওঁলোকৰ মিত্ৰতা ভংগ কৰিলে, তেওঁলোকে পৰাজয় স্বীকাৰ কৰিলে। আৰু এই মুহূৰ্তত কিন্তু ভূপেন বৰা, ৰিপুন বৰা বা গোটেই কংগ্ৰেছৰ কাৰণে অতি দুৰ্ভাগ্য আৰু লজ্জাজনক কথা যে এই মুহূৰ্তলৈকে খবৰ আহিছে এজন বিক্ৰী হোৱাটো খাটাং, এজন সিদ্দিক আহমেদে ভোটটো
ক্ৰছ ভোট কৰি ভোটটো কেনচেল কৰাইছে, অৰ্থাৎ ৰিপুণ বৰাক হৰুৱাটো নিশ্চিত কৰাইছে, আৰু কংগ্ৰেছে লগে লগে তেওঁক নিলম্বিত কৰিছে, কিবা কিবি কৰি আছে, এইবিলাক কৰি থাকিব। কিন্তু এই মুহূৰ্তত কংগ্ৰেছে কি মেছেজ দিলে যে কংগ্ৰেছৰ ভিতৰতে আচলতে ভণ্ড সোমাই আছে, কংগ্ৰেছৰ ভিতৰতে আচলতে গদ্দাৰ আছে, এই দেশক কৈছে তেওঁলোকে ভণ্ড বুলি, পাঁচজন বিকি হৈছে বুলি কৈছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু তথ্য অহা নাই। কংগ্ৰেছে আজি আজি উত্তৰ দিবলৈ তেওঁলোকৰ সাহস নাই দেখি আজি স্থিতিলৈ অহা নাই কংগ্ৰেছ। কনভিনিয়েন্সৰ যিখিনি কথা কয়, আপোনালোক লগ লাগে, লাগু লাগু হয়, আকৌ আপোনালোক আঁতৰি যায়, এই এই গোটেই কথাখিনি কি কি ধৰণে চাব? ছাৰ প্ৰশ্ন বহুখিনি আছে। আপোনালোকক নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্বে কৈছিল যে আপোনালোকৰ পাঁচগৰাকী ধোকাবাজ, তাৰপিছত আপোনালোকেও সাত আঠটা লবি আছে, সাত আঠগৰাকী মুখ্যমন্ত্ৰী হ'বলৈ বিচাৰে, কি কয়? চাওক, আজি কংগ্ৰেছে যি পৰিস্থিতিৰ সৃষ্টি কৰিছে, এই পৰিস্থিতিত যেন UDF ভাৰ্চাছ কংগ্ৰেছ, আকৌ যেতিয়া বিধানসভা নিৰ্বাচন আহিব, লোকসভা নিৰ্বাচন আহিব, পঞ্চায়ত আহিব, তেতিয়া কংগ্ৰেছে আমাক কৰিছে। আমিতো ভাই সৰু দল, আমি অলপ মানুহৰ মাজত দল কৰোঁ, আমাৰ অলপ কেইজন ভোটিন কংগ্ৰেছৰ এই ধৰণৰ আচৰণ মুঠেই হ'ব নোৱাৰে। পবিত্ৰ মাৰ সৈতে আছে আৰু তেখেতৰ পৰা আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম যে আনুষ্ঠানিকতাহে বাকী বুলি ইতিমধ্যে বহুতে অভিহিত কৰিছে, গতিকে এই মুহূৰ্তত গণনা পৰ্ব আৰম্ভ হ'ব কিতাম। যিহেতু আনুষ্ঠানিকতাহে বাকী বুলি কোৱা হৈছে, গতিকে গোটেই প্ৰক্ৰিয়াটো যিটো আনুষ্ঠানিক, গতিকে আনুষ্ঠানিক প্ৰক্ৰিয়াই যেতিয়া হ'ব তেতিয়া আমি আচলতে আমি সিদ্ধান্ত ল'ম কি হৈছে, কেনে পৰৱৰ্তী পৰ্যায়ত আমি কি পদক্ষেপ ল'ব লাগিব। এতিয়া আচলতে কংগ্ৰেছে কেইটামান দুৰ্বল আপত্তি কৰিছিল, আপত্তিবিলাক খাৰিজ হৈছেই চাগৈ এতিয়ালৈকে। নিশ্চিত পৰাজয়ৰ বাবে তেওঁলোকে এটা এস্কেপ ৰুট বা এটা পলায়নৰ পথ বিচাৰিয়ে এনেধৰণে কৰিছে। সি যি কি নহওক, তেখেতসকলৰ প্ৰতিও শুভেচ্ছা আছে, যদিও পৰাজয় অন্তঃকৰণে বিচাৰিছোঁ। আমি ভাবোঁ যে বৰ্তমান গোটেই আটাইকেইটা বৈদ্যুতিন মাধ্যমৰ আমি নিউজ চাই এইটো গম পাইছোঁ যে কংগ্ৰেছৰ বহু বিধায়কে আমাক ভোট প্ৰদান কৰিছে। UDFৰ লগতো আমাৰ তেলপানী সম্পৰ্ক, তেওঁলোকে দিয়াৰ কোনো সম্ভাৱনাই নাই বা আমি নিবিচাৰোঁ। কিন্তু কংগ্ৰেছৰ বহু বিধায়ক, স্বাভিমানী বিধায়ক, যি জাতি মাতিৰ ভেটিৰ কথা ভাবে, অন্তৰাত্মাত প্ৰথিত হৈ আছে, IMDT আইন বাতিলৰ বিৰুদ্ধে জন্ম হোৱা AUADFৰ ওচৰত যিদিনাখনেই আত্মসমৰ্পণ কৰিলে কংগ্ৰেছে আনুষ্ঠানিকভাৱে, সিদিনাৰ পৰাই উজনিৰ পৰা নামনিলৈকে দুয়োটা উপত্যকাত বহু স্বাভিমানী অসমীয়াই এই কংগ্ৰেছ দলৰ ভিতৰত থাকি উশাহ নোপোৱা অৱস্থা এটা হৈছিল। কোনো স্বাভিমানী অসমীয়াই কংগ্ৰেছ দলটো, যি কংগ্ৰেছ দলত আছে, তেনেধৰণৰ কংগ্ৰেছী অসমীয়াই UDFৰ ওচৰত, আজমল চাহাবৰ ওচৰত চাৰেণ্ডাৰ কৰাটো বিচৰা নাছিল। তাৰ ফল আজি এই যিটো ৰাজ্যসভা নিৰ্বাচন তাতো দেখা পোৱা যাব পাৰে। আৰু সংবাদ মাধ্যমৰ বিভিন্ন খবৰ আমি অনুমান কৰিছোঁ যে বহু কংগ্ৰেছী বিধায়কে আমাৰ সপক্ষে ভোট প্ৰদান কৰিছে। এই নিৰ্বাচনে দুটা বস্তু দেখালে, যে বিৰোধীৰ ঐক্যতাৰ অভাৱ, আৰু আনফালে যদি চোৱা হয় আপোনাৰ নিৰ্বাচন সম্পৰ্কে মসৃণ পথ আছিল। চাওক, বিৰোধীৰ যিটো তেওঁলোকৰ বিশ্বাসহীনতা, সেইটো ব্যক্তিগত নেতা কেন্দ্ৰিক, লবি কেন্দ্ৰিক, আচলতে কংগ্ৰেছ আৰু UDFৰ এটা সাংঘাতিক মহামিলন আছে। তাত তেওঁলোকৰ কোনো তেওঁলোকে জন্মদিনৰ পৰাই কংগ্ৰেছ আৰু UDF একত্ৰ, কিন্তু তেওঁলোকৰ নিজৰ লিডাৰৰ বাবেহে এই বস্তুটো হৈছে। অৰ্থাৎ ৰিপুণ বৰাদেৱ পৰাজিত হোৱাটো তেওঁলোকৰ কংগ্ৰেছৰ সাতটামান লবিয়ে বিচাৰিছে, বিভিন্ন শীৰ্ষ নেতাই। সেইকাৰণেহে আচলতে সাময়িকভাৱে দূৰৰ পৰা দেখাত কংগ্ৰেছ আৰু UDFৰ যেন কিবা বিচ্ছেদ হৈছে তেনেকুৱা লাগে। গোটেই UDF এতিয়াও কংগ্ৰেছৰ, দ্বিতীয়টো কাৰণ নৈতিকভাৱে